প্রদেশ কংগ্রেসৰ সভাপতি হব নেকি গৌরব গগৈ? ভূপেন বৰাৰ বিৰুদ্ধে বিদ্রোহৰ উকমুকনি নেকি প্রদেশ কংগ্রেসত? ভূপেন বৰাৰ বিৰুদ্ধে প্রদেশ কংগ্রেসৰ কোন এই সকল বিধায়ক? বৃহস্পতিবারৰ দিনটোত ৰাজ্যৰ ৰাজনীতিত উত্থাপন হৈছে এনে কিছুমান বিশেষ প্রশ্ন। চর্চা চলিছে ভূপেন বৰাৰ বিৰুদ্ধে প্রদেশ কংগ্রেসত আৰম্ভ হৈছে বিদ্রোহ। 18-19 গৰাকীকৈ কংগ্রেসী বিধায়কে স্বাক্ষর দিছে ভূপেন বৰাৰ বিৰুদ্ধে। বিধায়কৰ স্বাক্ষৰ সম্বলিত পত্ৰ ৰাষ্ট্ৰীয় কংগ্ৰেছলৈ প্ৰেৰণ কৰা বুলিও চলিছে চৰ্চা। তেনে এক প্ৰেক্ষাপটত অনেকেই প্ৰশ্ন উত্থাপন কৰিছে, প্ৰদেশ কংগ্ৰেছৰ পৰৱৰ্তী সভাপতি হ'ব নেকি গৌৰৱ গগৈ? চৰ্চাক লৈ প্ৰথম প্ৰতিক্ৰিয়া ভূপেন বৰাৰ। দলে মোক বহুত সময়ত বহু দায়িত্ব প্ৰদান কৰি আহিছে, পদ সলনি হ'লেও সলনি নহয় দল। কংগ্ৰেছৰ পৰা সভাপতি আঁতৰলৈতো কংগ্ৰেছতে থাকিম, হয় কংগ্ৰেছতে থাকিম। পদবীটোতো বহুত বদলি হৈছে জীৱনত। আগতে ইউথ, আজি ইউথ কংগ্ৰেছৰ মিটিং, এসময়ত মই ইউথ কংগ্ৰেছৰ প্ৰেচিডেণ্ট আছিলোঁ। তাৰপৰা আঁতৰালে APCCলৈ গ'লোঁ, পাৰ্লিয়ামেণ্টেৰী ছেক্ৰেটেৰী আছিলোঁ, তাৰপৰা আঁতৰালে AICCলৈ গ'লোঁ। পদবী বদলি হৈ থাকিব, দল একে থাকিব। মই নাজানো, টিভিত দেখিছোঁ, মোৰ গৈ তথ্য নাই। ভূপেন বৰাৰ এই মন্তব্যৰ বিপৰীতে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে গৌৰৱ গগৈও। গৌৰৱ গগৈৰ দাবী, এয়া শাসকীয় পক্ষৰ দ্বাৰা আমাক বিভাজিত কৰাৰ প্ৰচেষ্টা। ভূপেন বৰা ডাঙৰীয়া আমাৰ এই সময়ত নিজে কৈছে যে আমাৰ চৰকাৰ আহিলে SIT হ'ব। সেই মই যি SIT হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ সম্পত্তিৰ ওপৰত তদন্ত কৰিব, মই ভাবোঁ অলপ সেই ধৰণৰ কথাৰ পৰাও আমাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া শংকিত হৈছে। মাত্ৰ নিজৰ গাদী বচাবলৈ নহয়, ভৱিষ্যত সেই SIT ভূপেন বৰা ডাঙৰীয়া SIT পৰা নিজকে বচাবলৈ আমাক বিভাজিত কৰিবলৈ বিচাৰিছে, আমাৰ লোকৰ মাজত সংঘাত সৃষ্টি কৰিবলৈ বিচাৰিছে। তো বাকী দলীয় কথা মই বাহিৰত কেতিয়াও নকওঁ, আৰু দলত দলৰ নেতৃত্বক সদায় কৈ আহিছোঁ যে আমাৰ এটাহে লক্ষ্য। প্ৰদেশ কংগ্ৰেছৰ সভাপতিক লৈ চলা এনে চৰ্চাৰ মাজতেই প্ৰতিক্ৰিয়া বিধায়ক ৰেকিবুদ্দিন আহমেদৰো। বৰ্তমান আমি সভাপতিৰ নেতৃত্বত আমি কাম কৰি আছোঁ, ভাৰতীয় জাতীয় কংগ্ৰেছক আমি শক্তিশালী কৰি আছোঁ, আৰু ভাৰতীয় জাতীয় কংগ্ৰেছৰ যেতিয়াই যি আদেশ থাকিব তাত সকলোৱে চকীদাৰৰ দৰে পালন কৰিব লাগিব। ইফালে কংগ্ৰেছ বিধায়কৰ মন্তব্য, দলত আছে মাত্ৰ 20 গৰাকী বিধায়ক। তেনেক্ষেত্ৰত 19 গৰাকী বিধায়কে ভূপেন বৰাৰ বিৰুদ্ধে স্বাক্ষৰ প্ৰদান কৰা বুলি চলা চৰ্চা সত্যৰ ওপৰত আধাৰিত নহয়। ভূপেন বৰাৰ বিৰুদ্ধে অসন্তুষ্টি নাই প্ৰদেশ কংগ্ৰেছত। নেতা হৈ থাকিব, তেওঁলৈ আমাক কোনো দিমত নাই। কোনোবা যদি ক'ব খোজে, কাৰণ আজিলৈকে কোনো বিধায়ক, কোনো মই জানো তেওঁৰ প্ৰতি সন্তুষ্ট নাই। আমাক পূৰ্ণ আস্থা আছে, আৰু যিমান দিন সভাপতি AICC ৰাখিব সিমান দিন তেওঁৰ প্ৰতি আমাৰ আস্থা থাকিব। আমি চৰাইদেউ কৰিব মোৰ নেতৃত্ব, গতিকে AICC যিমান দিন সভাপতি থাকিব আমাৰ কোনো দিমত নাই, আমাৰ কোনো অসন্তুষ্টিও নাই। কাৰণ এনেকুৱা আমি সভাপতি পাইছোঁ, দিনে ৰাতি দলৰ হৈ কাম কৰি আছে, ইমান ফেচ কৰি আছে BJP লগত, ইমান অত্যাচাৰ কৰি আছে, তেওঁক পাৰ্চনেল এটাক কৰি আছে, কিমান ধৰণৰ কি কৰি আছে, ইমান কষ্ট কৰাৰ দলৰ কাৰণে কষ্ট কৰাৰ পিছতো আমাৰ অসন্তুষ্টিৰ কোনো কাৰণ নাই, একদম স্পষ্ট। কিন্তু 19 জনে আপোনালোকৰ স্বাক্ষৰ কৰা বুলি কৈছে, নাজানো এইবিলাক কোনো 19 জনে চলি কৰিছে, 19 জন ক'ত কেনেকুৱা হ'ব, 20 জন ক'ত কেনেকৈ হ'ব, মইতো আপোনালোকে চাওক। আমাৰ এতিয়া 23 জন আছে, 21 জন, 20 জন ধরক, 21 জন নয় 20 জন, তো 20 জন মানতে আমাকে লিডার সহ সবে সহি করেছিল, এনেই তো লাগবে, এই তো একটা বোধ করো মনে হজা নিউজ। না, 2 জন বিধায়কে করা নাই, বাকি 19 জনে কইছে, 21 জন আছে এটা আপনি বিধায়ক, 2 জনে নাই করা, 1 জন আমি এখন নধরু আপনাদের জানে, 2 জন বাদ দিও। আর যদি নধরা জন কোন মন্ডল নাকি আপনি জানি, আর এইবিলাক আর নাম কি কব লাগে।